Krishna. Narada kose kuha Krishna jino khuddhahan kori bhi, pranayan kori, pranman niyomi bhi. Pranavussari hridi pankaja madhyat, prathamate Krishna sinti bhi hridoyat. আমি অলপ আগতে কৈছিলোঁ যে দুটা ধৰণৰ শুদ্ধতা আছে, এটা হৈছে বাহ্যিক যাৰ কাৰণে আমি স্নান আদি কৰাটো অতিকৈ প্ৰয়োজন, দ্বিতীয়টো হৈছে ভাৱৰ শুদ্ধতা। ধ্ৰুৱ যিহেতুকে পাঁচ বছৰৰ শিশু তাক কৈছে আগতে তই স্নান আদি কৰি বাহ্যিক শুদ্ধতাটো কৰি ল'বি আৰু প্ৰাণায়ামৰ দ্বাৰা মন প্ৰাণক নিয়মত কৰিবি। এই প্ৰাণায়াম কৰিবলৈ আমাক কিয় দিয়ে বাৰু? আপোনালোকে কেতিয়াবা ইয়াত যিসকল যোগৰ লগত জড়িত হয়তো আছে কোনোবা জানিব, কিন্তু ইয়াৰ মূল তাৎপৰ্যটো বুজি লওক একেবাৰে সহজ ভাষাত। বিজ্ঞানসন্মত কাৰণ এটা আছে, আমি যিটো উশাহ লওঁ এই উশাহটোৰ যদি ডেপ্থ থাকে অৰ্থাৎ দীঘলীয়া যদি হয় তেতিয়াহ'লে অক্সিজেনটো বেছিকৈ আমাৰ ব্ৰেইনলৈ যায়গৈ য'ৰ পৰা গোটেই শৰীৰৰ ফাংচনবিলাক হয়। সেইকাৰণে যিমান দীঘলকৈ উশাহ ল'ব পাৰে সিমান আমাৰ কাৰণে ভাল। এইটো আপুনি বহিলৈ কৰক, ক'ৰবালৈ গৈ থাকোঁতে কৰক, যেনেকৈ কৰক, যিমান ঘন ঘন উশাহ ল'ব সিমান আমাৰ শক্তি ক্ষয় হয়। সেইকাৰণে দীঘলকৈ উশাহ লোৱাৰ প্ৰেক্টিচটো আমাক আচলতে কৰিবলৈ দিয়ে। তাৰ কাৰণে যিসকলে যোগাসন ইত্যাদি শিকে তেওঁলোকক কিছুমান নিয়ম বান্ধি দিছে। মূল কথা আমাৰ ব্ৰেইনটোৱে অক্সিজেনটো বেছিকৈ পাব লাগে। আৰু তাৰ পাছত কৈছে যে তই মনটো নিয়মন কৰিবি। মন অলপ আগতে আমি ক'লোঁ যেনেকৈ বাহ্যিক শুদ্ধতা লাগে তেনেকৈ ভাৱৰ শুদ্ধতা লাগে। আমি জীৱনত যিমান কৰ্ম কৰোঁ ইয়াৰ মূল হৈছে আমাৰ মনলৈ অহা ভাৱ। যাৰ যেনেকুৱা ভাৱ আমি তেনেকুৱা কৰ্ম কৰোঁ। মানুহ এজনৰ মনলৈ 24 ঘণ্টাত 1200-60,000 ভাৱ আহে, চিন্তা আহে। গতিকে যদি আপুনি কাৰোবাৰ কথা চিন্তা কৰিবলৈ যাওঁতে বেলেগ কথাবিলাকে যদি লগাতাৰ আহি থাকে তেতিয়া যিজনৰ বিষয়ে আপুনি চিন্তা কৰিছে তেওঁৰ কথাৰ পৰা আপুনি বঞ্চিত হ'ব লাগিব, কাৰণ মন এটা। আপুনি মনটোত যদি কোনোবা এজন, মই ভগৱানৰ কথালৈ যোৱাই নাই, যিকোনো কথা ষ্টুডেণ্টছ আছে পঢ়াৰ বিষয় লৈ, যিসকল ভকত আছে ভগৱানৰ বিষয় লৈ, যিসকল ব্যৱসায়ী আছে ব্যৱসায় বিষয় লৈ, মই এতিয়ালৈকে আচল কথালৈ অহাই নাই। মই কৈছোঁ মনটোৰ কথা, আপুনি য'ত লগাব বিচাৰিছে তাত লগাবৰ কাৰণে বাকীবিলাক চিন্তা মুক্ত হ'ব লাগিব। এই চিন্তাবিলাকৰ সংখ্যা হৈছে 1200-60,000 24 ঘণ্টাত। এইটো আমেৰিকান এটা NGO-এ ৰিচাৰ্চ কৰি উলিয়াইছে, ছাৰ্ভে কৰি উলিয়াইছে। ইয়াৰে শতকৰা 80 চিন্তা বেয়া চিন্তা, ব্যৰ্থ চিন্তা, ৱেষ্টেজ থট। গতিকে এজন মানুহ বেয়াৰ ফালে যোৱাটো স্বাভাৱিক। ইয়াক শুদ্ধ সত্য পথত আনিবৰ কাৰণে আমি আমাৰ বুদ্ধিটো এক্টিভ কৰিব লাগিব, আৰু বুদ্ধিটো এক্টিভ কৰিবৰ কাৰণে ব্যাসদেৱে কৈছে ভাগৱততকৈ আৰু বেলেগ গ্ৰন্থ একো নাই। এতদস্মত পৰম কিঞ্চিত মনঃশুদ্ধেন বিদ্যতে জন্মান্তৰে ভৱেত পুণ্যম তদা ভাগৱতম লভেত। ভাগৱত মহাত্মা পদ্মপুৰাণত কৈছে এতদস্মত পৰম কিঞ্চিত মনঃশুদ্ধেন বিদ্যতে, ভাগৱততকৈ শ্ৰেষ্ঠ মন শুদ্ধিকৰণৰ কাৰণে আন কিবা আছে বুলি মই নাভাবোঁ। কিন্তু জন্মান্তৰে ভৱেত পুণ্যম, বহুত জন্মৰ পুণ্যৰ ফলত মানুহে ভাগৱত শ্ৰৱণ কৰিবলৈ পায়। আজি আপোনালোক ভাগ্যৱান, শতকোটি জন্মান্তৰৰ পুণ্যৰ ফলত মানুহে নৰহৰি লাভ কৰে। তাৰ পাছতো যাৰ আকৌ অসংখ্যাত পুণ্য হয় শিখে পাতে কাণ কৃষ্ণৰ কথাত। গতিকে আল্টিমেটলি আজিয়ালৈ আমি যিমানখিনি আহিছোঁ, যিসকলে ভাগৱত শ্ৰৱণ কৰিছে, যিসকল ভাগৱতৰ লগত জড়িত আছে, এই সমস্তখিনি তেওঁলোকে বহুত জন্মৰ পুণ্যৰ ফলত ভাগৱত শুনিবলৈ পায়। ইয়াত প্ৰথমেই কৈছে ধ্ৰুৱক মনৰ ওপৰত নিয়মন কৰ, কাৰণ যেতিয়া মনলৈ বিভিন্ন চিন্তা আহিব তেতিয়া ঈশ্বৰক আমি চিন্তন কৰিব নোৱাৰিম। এতিয়া মনটোক কণ্ট্ৰল কৰিম কেনেকৈ? যিটো মনলৈ 1200-60,000 চিন্তা নিৰবিচ্ছিন্নভাৱে আহে, এনেকুৱা নহয় যে মাজত গেপ আছে, আপোনাৰ ইটোৰ পিছত সিটো, সিটোৰ পিছত সিটো, একদম আহি থাকিব তেলৰ ধাৰৰ দৰে। কেনেকৈ আহে ভাৱবিলাক?
ইমান ভাব আমাৰ মনলৈ কেনেকৈ আহে? অর্জুনক কৈছে দশম অধ্যায় গীতা, বুদ্ধি জ্ঞান অসম্মোহ ক্ষমা সত্যম সমধম সুখম দুঃখম ভাব অভাব ভয় চা অভয়মেব চ অহিংসা সমতা তুষ্টি তপ দানম যশো অজসহ ভবন্তি ভাব ভূতানাম মত্ত এব পৃথক বিধা। দশম অধ্যায় গীতা 4:5 শ্লোক। হে অর্জুন, তোমাৰ মনলৈ যিমান ভাব আহে, বুদ্ধি জ্ঞান নসম্ম ক্ষমা সত্য সম দম সুখ দুঃখ সৃষ্টি প্রলয় অহিংসা সমতা তুষ্টি তপ দান কীর্তি অকীর্তি, যিমান ভাব, এই সমস্ত ভাব মোৰ পৰা আহে, এই সমস্ত ভাব মোৰ পৰা আহে। অর্জুনে ভাবিছে ভগবানৰ পৰা আমাৰ মনলৈ ভাব কেনেকৈ আহিব পাৰে, ই সম্ভৱ কেনেকৈ? ভগবানে কৈছে মোৰ তিনিটা গুণ আছে, ভগবানৰ তিনিটা মূল শক্তি। এটা কয় চিত শক্তি, যিটো ভগবানৰ অন্তৰংগ শক্তি, যাৰ দ্বাৰা কোটি কোটি ব্ৰহ্মাণ্ডৰ সৃজন তেওঁ কৰিছে। এটা হৈছে তেওঁৰ মায়া শক্তি, যাৰ দ্বাৰা ব্ৰহ্মাণ্ডত দৃষ্টিগোচৰ হোৱা বা নোহোৱাকৈ থকা এই সমস্ত বস্তুবিলাক মায়াৰ দ্বাৰা সৃষ্ট। মায়াৰ তিনিটা মূল গুণ আছে, সত্যম ৰজস্তম ইতি গুণ প্ৰকৃতি সম্ভৱা নিবধ্নন্তি মহাবাহু দেহে দেহিনাম অব্যয়ম। চতুৰ্দশ অধ্যায় গীতা 5 শ্লোক। সত্য ৰজ আৰু তম তিনিটা গুণ গুণ, এই তিনিটা গুণৰ দ্বাৰা আমাৰ মনলৈ তিনি ধৰণৰ ভাৱ আহে। সত্য গুণৰ পৰা সাত্বিক ভাৱ, ৰজোগুণৰ পৰা ৰাজসিক ভাৱ আৰু তমোগুণৰ পৰা তামসিক ভাৱ। সত্যগুণৰ পৰা সাত্বিক ভাৱ যেতিয়া মনলৈ আহে, তেতিয়া মানুহ ধীৰস্থিৰ হয়। তত্র সত্বত নির্মলত্বম প্রকাশকম অনাময়ম সুখ সঙ্গেন বদনাতি জ্ঞান সঙ্গেন চা নগ। চতুর্দশ অধ্যায় গীতা 6 শ্লোক। হে অর্জুন, সত্যগুণ যেতিয়া বৃদ্ধি পাব, তেতিয়া তোমার হৃদয় নির্মল হব, প্রকাশময় হব, সুখৰ লগত তোমাক বান্ধিবলৈ চাব, জ্ঞানৰ লগত তোমাক বান্ধিবলৈ চাব। অর্থাৎ আমি ঈশ্বরমুখী হব বিচাৰিম, জনকল্যাণ কৰিব বিচাৰিম। আৰু যেতিয়া ৰাজসিক ভাৱ আহিব, ৰজু ৰাগাত্মকম বৃদ্ধি তৃষ্ণা সংগ সমুদ্ভৱম, সংসাৰৰ প্ৰতি ৰাগ অৰ্থাৎ আসক্তি কৰিব আপোনালোকক, সংসাৰৰ প্ৰতি ভোগৰ প্ৰতি নেম এণ্ড ফেম বিচাৰিব। মই ক'ৰবালৈ গ'লে মোক গুণগান কৰক, মোৰ কাৰণে এখন স্পেচিয়েল আসন, মোক এখন স্পেচিয়েল গামোচা পিন্ধক, মোক এটা সুকীয়া ধৰণৰ সন্মান দিয়ক, এই যে যিটো নিজৰ ফেম যশস্যা বিচাৰিব, নেম এণ্ড ফেম। আৰু যেতিয়া তমোগুণ বৃদ্ধি হ'ব তামসিক, নিদ্ৰা আলস্য প্ৰবাদ উত্তম তৎ তামসম উদাহৃতম, শুই থাকিবলৈ মন যাব, এলে হোৱা ভাৱ আহিব, পিছত কৰিম, আলস্য ভাৱ আৰু প্ৰমাদৰ দৰে কাম কৰিব। অর্জুনক ক্লিয়ার করে দিছে, কারণ গোটেইখিনি বস্তু মনের উপর নির্ভর করেছে। ভক্তি মার্গর মূল বস্তু হয়েছে মন, ভাবেই ভক্তি বলে কয়। মনটোর কথা যদি আমি গম নাপাও, বুঝি নলও, তেতিয়া আমি ভক্তি মার্গত এখোজো আগবাড়ি নোৱাৰো। অর্জুনক কৈছে, হে অর্জুন, যে চৈব সাত্বিক ভাব রাজসস্তা মচস্য ইয়ে মত্ত এবেদি তান বিধি না চ হম তেসু তে ময়ী। সপ্তম অধ্যায় গীতা 12 শ্লোক। যি সাত্বিক ভাব তোমার মনলৈ আহিছে, যি রাজসিক আহে বা তামসিক আহে, সমস্তবিলাক মোৰ পৰা আহে বুলি তুমি ভাবা। এটা কথা মাত্র বুঝি লবলৈ কৈছে অর্জুনক, হে অর্জুন, গোটেই সংসার ভাবৰ ওপৰত চলি আছে, যার যেনে ভাব তার তেনে কর্ম। আপুনি মই আজি ইয়ালৈ আহিছো, ৰাতিপুৱা আমাৰ মনলৈ এটা ভাব আহিছে যে আজি তাত অনুষ্ঠান আছে ভাগৱতৰ, গতিকে আমি সেইকাৰণে আমাৰ যিখিনি দৈনন্দিন কৰ্ম আছে কৰি মেলি ওলাই আহিছোঁ ইয়ালৈ। এতিয়াও আমাৰ মনলৈ বহুতৰ ভাৱ আহিব পাৰে যে মোৰ অমুকত যাবলগীয়া আছে, ইয়াৰ পৰা ইমানটা বজাত মই যাম, একৰ্ডিংলি তেওঁ আধাতে হ'লেও গুচি যাব। কিয়? ভাৱটোৱে কৈ আছে, ভাৱ যাৰ যেনেকুৱা আহি তেনেকুৱা কৰ্ম কৰে। গতিকে ভাৱত যেতিয়ালৈকে শুদ্ধতা নাহে, তেতিয়ালৈকে আমি কৰ্মত শুদ্ধতা আনিব নোৱাৰিম। ত্ৰিভিৰ গুণে মই ভাৱেই ৰবি সৰ্বমিদম জগত মোহিতম নাভি জানাতি মামেভ্য পরম অভ্যয়ম। গীতা 7:13 শ্লোক। হে অর্জুন, গোটেই জগৎখন ভাবৰ ওপৰত চলি আছে,
সেইকাৰণে এতিয়া ধ্ৰুৱক কৈছে প্ৰথমে তই মনটো কণ্ট্ৰল কৰিবলৈ চা। মনক কণ্ট্ৰল কেনেকৈ কৰিব এতিয়া? অৰ্জুনক যেতিয়া কৈছিল যে তই সকলোকে সমভাৱে চা, সমস্ত ভূতত ব্যাপী আছো মই, হৰি সভাকো মানিবা তুমি বিষ্ণু বুদ্ধি কৰি। অৰ্জুনক কৈছে সমত্বম যোগ উচ্যতে, সমত্বত যোগ থাকে, গতিকে সকলো প্ৰাণীৰ প্ৰতি তই সমভাৱ ৰাখ, মনৰ ওপৰত কণ্ট্ৰল কৰিবি। অৰ্জুন, যিজনৰ মনৰ ওপৰত কণ্ট্ৰল আছিল, যিজন স্বৰ্গলৈ যাওঁতে উৰ্বশীয়ে নৃত্য কৰা দেখাৰ পাছত যি পথ চালনা চাই আছিল, তেওঁৰ পিতৃ ইন্দ্ৰই ভাবিছিল মোৰ পুত্ৰ অৰ্জুন উৰ্বশীৰ প্ৰেমত পৰিল, নিশা তেওঁৰ কোঠালৈ পঠিয়াইছিল উৰ্বশীক। কিন্তু সেইজন অৰ্জুন যাৰ মনৰ ওপৰত ইমান কণ্ট্ৰল, তেওঁ নিশা ভাগত অপেশ্বৰীক নিজ কোঠাত পোৱাৰ পাছতো তেওঁ কৈছিল হে মাতৃদেৱী, তুমি মোৰ কোঠাত ইমান ৰাতি কিয় আহিলা? উৰ্বশীৰ ইগোত হাৰ্ট হৈছিল, অহংকাৰত লাগিছিল, মই স্বৰ্গৰ উপেশ্বৰী, মোৰ কাৰণে দেৱতা অসুৰে যুদ্ধ কৰে, বিশ্বামিত্ৰৰ দৰে ঋষি মুনি মোৰ নৃত্য দেখি তেওঁলোকৰ তপস্যা ভংগ হয়, আৰু তোৰ কোঠাত মই নিৰিবিলিভাৱে অহাৰ পাছতো তই মোৰ সৌন্দৰ্যতাক অপমান কৰিলি মাতৃ বুলি সম্বোধন কৰি, যা তোক মই অভিশাপ দিছোঁ, তই নপুংসক হৈ যা, যিটো পাছত এবছৰৰ কাৰণে সীমাবদ্ধ কৰি দিয়ে, আৰু তাৰ সুবিধা অজ্ঞাতবাসত বিৰাট নগৰীত থাকোঁতে অৰ্জুনে লয় বৃহন্নলা হৈ থাকে। সেই অৰ্জুনে কুৰুক্ষেত্ৰৰ প্ৰাক মুহূৰ্তত ভগৱান কৃষ্ণক স্বীকাৰ কৰিছে, হে প্ৰভু, তুমি মোক কৈছা হয় মনটোৰ ওপৰত কণ্ট্ৰল কৰিবলৈ, কিন্তু চঞ্চলম হি মন কৃষ্ণ প্ৰমাথি বলৱৎ দৃঢ়ম তৈস্যাহম নিগ্ৰহম মন্যে বায়ুৰিব সুদুষ্কৰম। হে প্ৰভু, মোৰ মনটো ইমানেই চঞ্চল, মই যদি বায়ুকো প্ৰতিৰোধ কৰিব পাৰোঁ, মই মনক কণ্ট্ৰল কৰিব নোৱাৰোঁ, মন ইমান চঞ্চল আমাৰ, গতিকে মনক কণ্ট্ৰলত আনিব পৰাৰ যদি কিবা উপায় আছে, ব্যাসদেৱে কৈছে ভাগৱত শুনা। কিয়? ভাগৱত শ্ৰৱণ কৰোঁতে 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 আপোনাৰ মনটো ভগৱতমুখী হ'ব, ঈশ্বৰমুখী হ'ব। ঈশ্বৰৰ লীলাবিলাক যিমান শ্ৰৱণ কৰে, সেই লীলাবিলাক আপোনাৰ হৃদয়লৈ আহে আৰম্ভ কৰিব। ঈশ্বৰৰ যিখিনি ৰূপ ভাগৱতে বৰ্ণন কৰে, সেই ৰূপবিলাক আপোনাৰ হৃদয়ত আপুনি ধাৰণ কৰিবলৈ সক্ষম হ'ব। ইয়াত ধ্ৰুৱক এতিয়া ভগৱানৰ ৰূপৰ কথা কৈছে, কি কৈছে? আপোনাৰ সন্মুখে থাকপিয়া পাছে হৰি ভকতৰ অৰ্থে যিটো আশামূৰ্তি ধৰি, ভকতৰ মনোৰথ সদায় পূৰন্ত, যেন যেন খোজে তাক সৰ্বদায় দেন্ত। যিজন সেইজন ঈশ্বৰ যিজনে ভকতৰ মনোৰথ পূৰ্ণ কৰে, এনে কোনো ব্যক্তি নাই যাৰ হৃদয়ৰ কথা প্ৰভু ভগৱন্তই গম নাপায়। আমি তথাপিও নামঘৰতে হওক, আমাৰ সেৱাথলীত হওক, গুৰুগৃহত হওক, আমি আমাৰ এখন লিষ্ট নোহোৱালৈকে আমি সামৰণি নামাৰোঁ ভগৱানক আগত লৈ। যেতিয়ালৈকে এখন আমি লিষ্ট নেগাওঁ, হে প্ৰভু মোক অমুকটো অমুকত থাকি গ'ল, এইটো কৰি দিয়া, তমুকটো এইটো মোক কৰাই দিয়া, ল'ৰাটোৰ কাৰণে ছোৱালীজনী বিচাৰি দিবা, ছোৱালীজনীক চাকৰিটো দিয়াই দিবা, অমুকত কাৰ লোনটো কৰাই দিবা, ঘৰৰ কাৰণে এইখিনি বস্তু কৰাই দিবা, পুৰা লিষ্ট এখন আমি গাওঁ। কিন্তু এই লিষ্টখন গোৱাৰ আপোনাৰ দৰকাৰেই নাই, ভগৱান আপোনাৰ হৃদয়ত আছে, য'ৰ পৰা আপুনি মাতিবলৈ চেষ্টা কৰিছে তেওঁ চব জানে, তেওঁ যাক যেতিয়া যিটো বস্তু দিব লাগে সেইটো বস্তু তেতিয়া সেই মুহূৰ্তত তেওঁক দিয়ে। তেতিয়া আপোনাৰ মোৰ কাম কি মাত্ৰ? আমাৰ এটাই মাত্ৰ কাম হোৱা উচিত, যিটো কৰ্ম আছে আপোনাৰ সন্মুখত প্ৰত্যেকটো কৰ্ম ঈশ্বৰত অৰ্পণ কৰি দিয়ক। যদ কৰোচি, যদ অশ্নোচি, যদ জুহোচি, তদাচি যত যত তপস্যোচি কৌন্তে তত পুৰুষম দৰ্পণম, নৱম অধ্যায় গীতা 27 নম্বৰ শ্লোক। হে অৰ্জুন, তই যি কৰিছ, যি খাইছ, যি তপ কৰিছ, যি দান কৰিছ, চব মোক অৰ্পণ কৰ, কাৰণ তই মোক অৰ্পণ কৰি দিয়াৰ লগে লগে তোৰ ফলৰ প্ৰাপ্তিৰ কথা চেচ, মই দিম এতিয়া যি দিব লাগে। আপুনি কিমান বিচাৰিব ভগৱানক? আপোনাৰ মন বুদ্ধিয়ে কিমান দূৰ ঢুকি পাব? ভগৱানে যেতিয়া দিয়া আৰম্ভ কৰিব, আপুনি দুটা হাতে কিমান সামৰিব? সেইকাৰণে আপুনি খুজি অপমান নিদিব,
ভগৱানৰ ওচৰত খুজি ভগৱানক অপমানিত নকৰিব, ভগৱানক নিজ ইচ্ছাৰে দিবলৈ দিয়ক যি দিয়ে। তুমি কৃপাৰ সাগৰ মোৰ কাৰণে, যত শ্ৰেয় যত নিশ্চিত গ্ৰহিতন্মে শিষ্যাস্তে হম স্বাধীমম তম প্ৰপন্নম। গীতা দ্বিতীয় অধ্যায় 7 নম্বৰ শ্লোকত অৰ্জুনে কৈছে, হে প্ৰভু মোৰ কাৰণে যিটো শ্ৰেষ্ঠ, মোৰ কাৰণে যিটো নিশ্চিত কৰি থোৱা আছে তুমি সেইটো মোক কোৱা, মই তোমাৰ চৰণত শৰণাগতি হ'লো, শৰণ ল'লো। কিন্তু অৰ্জুনৰ দৰে আমিও কিন্তু এটা লগাই দিওঁ, শৰণটো চবেই ল'লো কিন্তু এইকেইটা কাম মই নেৰোঁ। শৰণ ল'লো ঠিকে, গুৰুজনাৰ চৰণত শৰণ ল'লো, ভগৱন্তক চিনাকি কৰাই দিলে তেওঁৰ চৰণত ল'লো, কিন্তু এইকেইটা কাম হ'লে মই এৰিব নোৱাৰোঁ, মই এইকেইটা এৰিব নোৱাৰোঁ, কি কৰিবা উপায় নাই, পৰম্পৰা চলি আহিছে, এইকেইটা বস্তু মই এৰিব পৰা নাই। অৰ্জুনে শৰণ 7 নম্বৰতে ল'লে দ্বিতীয় অধ্যায়ৰ। শৰণ মানে আশ্ৰয়, আশ্ৰয় লোৱাৰ পিছত আপোনাৰ নিজস্ব একো নাথাকে, আপুনি য'ত আশ্ৰয় লৈছে তেওঁ যেনেকৈ কয় তেনেকৈ কৰিব লাগিব। আমি যেতিয়া আশ্ৰয় ল'লোঁ, ছাৰেণ্ডাৰ কৰিলোঁ, ছাৰেণ্ডাৰ, আশ্ৰয় মানে ছাৰেণ্ডাৰ, শৰণ একদম টোটেলি ছাৰেণ্ডাৰ, ছাৰেণ্ডাৰ কৰাৰ পাছত আপুনি আৰু যে মই ছাৰেণ্ডাৰ কৰিছোঁ কিন্তু মই হাতত গানটো লৈ থাকিম এইটো হ'লে হ'ব, পুলিচৰ ওচৰত ছাৰেণ্ডাৰ কৰিব লাগিব। মই ছাৰেণ্ডাৰ কৰিলোঁ কিন্তু এইটো গানটো পিষ্টলটো মই ৰাখিম, এইটো আপোনাৰ কথাটো নামানিব কোনো। আমি কি কৰোঁ, ছাৰেণ্ডাৰ কৰোঁ কিন্তু নিজৰ যিবিলাক আমাৰ ইন্দ্ৰিয় প্ৰীতিৰ কাৰণে ভাল পোৱা কৰ্ম সেইবিলাক আমি কৰি যাওঁ, গতিকে আমাৰ শৰণটো শৰণ হৈ নাথাকে। অৰ্জুনে কৈছে মই শৰণ ল'লোঁ কিন্তু মই যুদ্ধ নকৰোঁ, মই শৰণ লৈছোঁ কিন্তু মই যুদ্ধ নকৰোঁ, এইটো কি শৰণ? এইকাৰণে 700 শ্লোক ক'বলগীয়া হ'ল আৰু শেষত গৈ পেলাই আকৌ কৈছে সৰ্বধৰ্মান পৰিত্যাজ্য মাম একম শৰণম ব্ৰজ অহম ত্ব সৰ্ব পাপেভ্যো মোক্ষয়িষ্য আমি মা সূচ, 67 অধ্যায় 66 নম্বৰ শ্লোক। সৰ্বধৰ্ম এৰি এক শৰণৰ সাক্ষাৎ সুদৃঢ় বিশ্বাসে সকী লৈ কোৱা আমাক, নকৰিবা ভয় হেৰা কৰো অংগীকাৰ সমস্ত পাপত মই কৰিব নিষ্ঠা। শৰণটো দ্বিতীয়তে ল'লে দ্বিতীয় অধ্যায় 7 নম্বৰ শ্লোকত, আকৌ 18 অধ্যায়ৰ 66 নম্বৰ শ্লোকত ক'বলগীয়া কিয় হ'ল? তই চব বাদ দি মোৰ শৰণ লওক, কাৰণ আগৰ শৰণটো শৰণ নাছিল, এইটো কায়িকভাৱে কৈছে, টোটেল ছাৰেণ্ডাৰ হোৱা নাই। সেইকাৰণে শেষত গৈ পেলাই তেওঁ স্বীকাৰ কৰিছে অৰ্জুনে, হয় মই এতিয়াহে শৰণ ল'লোঁ, এতিয়া মোৰ মোহ নষ্ট হ'ল। যি কি নহওক, আমি আহি আছিলোঁ ইয়াত অৰ্জুনৰ কথালৈ। অৰ্জুন এনেকুৱা এজন মহাপুৰুষ যাৰ মনৰ ওপৰত কণ্ট্ৰল আছিল, সেইজন অৰ্জুনেও কুৰুক্ষেত্ৰৰ যুদ্ধৰ প্ৰাক মুহূৰ্তত কৈছে যে মই মনত কণ্ট্ৰল কৰিব নোৱাৰিম। আৰু ইয়াত তাৰপিছত এতিয়া নাৰদে তেওঁক কৈছে ধ্ৰুৱক, যে হে ধ্ৰুৱ তুমি সেইজন ঈশ্বৰৰ কথা ভাবা যিজনে ভকতৰ মনোৰোধ পূৰণ কৰে, তেওঁক নিবিচৰাকৈ তেওঁ সমস্তখিনি দিয়ে, সেইজনৰ ৰূপ ধ্যান কৰা। তাৰপিছত ইয়াত ৰূপৰ কথা কৈছে, তেওঁ কেনেকৈ কি কি আছে সমস্তখিনি ইয়াত ৰূপ বৰ্ণনা কৰিছে। আমাক গুৰুজনাই কীৰ্তনত কৈছে মুখে লোৱা নাম হৃদয়ে ধৰা ৰূপ, তেবেশে মুকুতি পাইবা কহিলো তোৰূপ, ৰূপ ধাৰণ কৰিবলৈ কৈছে। কিন্তু আমি ৰূপটো ধাৰণ কৰিব পাৰোঁনে নোৱাৰোঁ? আপোনালোকে এটা একদম সৰু উদাহৰণ এটা বুজক, যেতিয়া কোনোবা এজন ব্যক্তিৰ কথা আপোনালোকক কওঁ, ধৰি লওক আজি আমাৰ মাজতে আছে আমাৰ মূলৰ প্ৰাক্তন সম্পাদক সাংস্কৃতিক বিভাগৰ ফণি হাজৰিকা বাবু। এতিয়া যিসকলে চিনি পায় ফণি হাজৰিকা বুলি কোৱাৰ লগে লগে তেখেতৰ প্ৰতিচ্ছবি মনত আহি যাব, ফণি হাজৰিকা বাপ এইজন এনেকুৱা আছিল, অঁ আমি তাত পাইছিলোঁ, অমুক কৰ্মশালাত পাইছিলোঁ, তমুকত পাইছিলোঁ, ফটোখন আহিব। কিন্তু যেতিয়া ৰামকৃষ্ণ বুলি কওঁ, কৃষ্ণৰ ৰূপ আমাৰ হৃদয়লৈ আহেনে নাই? আমি যেতিয়া ৰাম বুলি কওঁ, কৃষ্ণ বুলি কওঁ, এই কৃষ্ণৰ প্ৰতিমূৰ্তি আমাৰ হৃদয়ত আহেনে নাই? নে অকল আমি মুখেৰে ৰামকৃষ্ণ লৈ আছো, হৃদয়ত ৰূপটো ধাৰণ কৰিব পাৰিছোনে নাই? এটা চোৰক কেইজনমান ব্যক্তিয়ে খেদি আহি আছিল, চোৰটো দৌৰি দৌৰি আগে আগে আহি আছে, পিছে পিছে বহু মানুহে খেদি আহিছে। বাহিৰত এটা পেণ্ডেলত প্ৰায় 50,000 মানুহ একেলগে বহিব পাৰে, ব্যাখ্যা চলে 3 ঘণ্টা, ৰাতিপুৱা 9টাৰ পৰা 12টা হয়, নহ'লে 3টাৰ পৰা 6টা হয়, নহ'লে সন্ধিয়া 9টাৰ পৰা 12টা হয়, 3 ঘণ্টাৰ ছিডিউল, খালি ব্যাখ্যা চলে আৰু 50,000 মানুহ একেলগে বহিব পৰা এটা পেণ্ডেল। এই চোৰটোক কেইজনমান মানুহে খেদি আহি আছে, সি মাজত পলাবলৈ ইচ্ছা কৰি পেলাই আহি শ্ৰোতাৰ মাজত সোমাই গ'ল।
শ্রোতার মাজত যেতিয়া চোরটো সোমাই গেল, এতিয়া বাকি মানুহখিনি খেদি অহা মানুহে ভাবিছে ইয়াত গৈ পেলাই আমি এতিয়া দিগদাৰ লগালে বেয়া কথা হব। ভাগৱতৰ কথা চলি আছে আৰু এইটো ভাগৱতৰ শক্তিও আছে, ইয়াত কোনো অপশক্তি একো কৰিব নোৱাৰে। এতিয়া বাহিৰৰ পৰা মানুহখিনি গুচি গ'ল, চোৰটো আহি শ্ৰোতাৰ মাজত বহি ল'লে। এতিয়া বহাৰ লগে লগে ই শ্ৰোতাৰ এক্টিং কৰিবলৈ বাধ্য হ'ল, অভিনয়। বাকীবিলাকতো চব শ্ৰোতা, কিন্তু চোৰটোতো শ্ৰোতা নহয়, সি চোৰ হয়। এতিয়া চোৰটোৱে এক্টিং কৰা আৰম্ভ কৰিছে, শুনিবলৈ চেষ্টা কৰিছে একান্ত মনে কি কৈছে ব্যাখ্যাকাৰ। আৰু ব্যাখ্যাকাৰে এই বৰ্ণনা দিছে ভগৱান কৃষ্ণৰ ৰূপ বৰ্ণনা। প্ৰভু ভগৱন্ত শ্যাম বৰণীয়া পীতবস্ত্ৰ পৰিধান কৰে, চুলিখিনি কেঁকুৰা কেঁকুৰি, মূৰত সোণৰ কিৰীতি, তাত এটা ময়ূৰৰ পংখ লগোৱা আছে, হাতত সোণৰ বাজু, কঁকালত সোণৰ কঁকালি, গলত যিপাত হাড় পিন্ধিছে সোণৰ, কৰ্ণত যি কুণ্ডল পিন্ধিছে সোণৰ। চোৰটোৱে ভাবিছে বেটা ইমান দিন লুকাই আছিল ক'ত, ইয়াৰ মই নাম এড্ৰেছ পুৰা ল'ব লাগিব, কাৰণ মই আজিলৈকে গমেই পোৱা নাই কোন শ্যাম সুন্দৰৰ কথা কৈছে। ব্যাখ্যাকাৰে কৈ আছে শ্যাম সুন্দৰৰ কথা, শ্যাম সুন্দৰ ইমান সুন্দৰ, তেওঁৰ পিত বৰ বসন পৰিধান কৰিছে, কেঁকুৰা কেঁকুৰি চুলি, শ্যাম বৰণীয়া শৰীৰ, সুঠাম বাহু আজানুলম্বিত তেওঁৰ ভোজ। গতিকে যেতিয়া পুৰা বৰ্ণনা কৰি আছে, ই মনে মনে ভাবি আছে ইমান সোণৰ বস্তু আছে এইটো মানুহৰ ঘৰত, এইটো কম ধনী হ'ব লাগিবনে, গাত ইমানবিলাক সোণ পৰিধান কৰিছে, ইয়াৰ ঠিকনা ল'ম। আৰু শুনিছে কি কয় একান্ত মনে শ্ৰৱণ। আৰু ব্যাখ্যাকাৰজনে সুন্দৰভাৱে বৰ্ণনা কৰিছে কৃষ্ণৰ ৰূপ, তেওঁৰ শ্ৰীবৎস পাংতিৰ কথা কৈছে, তেওঁৰ সুন্দৰ নাসিকাৰ কথা কৈছে, সুন্দৰভাৱে তেওঁৰ এটা ৰূপ ধ্যান বনাই ল'লে, ইয়াত শ্যাম সুন্দৰৰ এটা ৰূপ ধাৰণ কৰিলে। আৰু ব্যাখ্যা শেষ হোৱাৰ পাছত যেতিয়া ঘৰাঘৰি গ'ল মানুহসকল, এই চোৰটো লাহেকৈ ব্যাখ্যাকাৰৰ ওচৰত আহি দীঘল দি পৰিল, প্ৰভু আপুনি যে শ্যাম সুন্দৰৰ কথা কৈছিল ঠিকনাটো দিয়ক, দিব নেকি, ক'ত লগ পাওঁ। ব্যাখ্যাকাৰে ভাবিছে শ্ৰোতা কিছুমান ভাৱত বিভোৰ হৈ শুনে আৰু কিছুমান ৰসত ৰসিক হৈ যায়, ভাবিছে এওঁ চাগে ভাৱত বিভোৰ হৈ গৈছে, ক'ব নোৱাৰে শ্যাম সুন্দৰৰ কথা। গতিকে তেওঁ ক'লে যে ইয়াৰ পৰা বৃন্দাবনলৈ যাবলৈ ট্ৰেইনত গ'লে এক ৰাতিৰ যাত্ৰা, তুমি যদি ট্ৰেইনত এতিয়াই গৈ উঠাগৈ ৰাতিটো লাগিব, ৰাতিপুৱা তুমি বৃন্দাবন পাবা, তাত যাকে সোধা শ্যাম সুন্দৰৰ কথা তোমাক কৈ দিব। ই ভাবিলে হয়তো আকৌ ইমান ধনী মানুহ চবে চিনি পাইছে, গতিকে এড্ৰেছটো পালোৱে বৃন্দাবন, তালৈকে যাওঁ। একো খোৱা নাই বোৱা নাই, মাত্ৰ ৰূপটো ধাৰণ কৰিছে, শ্যাম সুন্দৰৰ ৰূপ হৃদয়ত ধাৰণ কৰি ল'লে। ভগৱান চগৱান বুজি নাপায়, মাত্ৰ ভাবিছে সোণৰ বস্তুখিনি পাব লাগে, ঘৰটো চাই ল'ম আগত। আৰু তালৈ গ'ল বৃন্দাবনত, ৰাতিপুৱা নমাৰ পাছত একো খোৱা পোৱা নাই, মাত্ৰ শ্যাম সুন্দৰক লাগে, আৰু যাকে পায় তাকে সুধিছে আপোনালোকৰ ইয়াত শ্যাম সুন্দৰ ক'ত লগ পাম। বৃন্দাবনত গ'লে চবেই দেখুৱাই দিয়ে মন্দিৰবিলাক য'ত ৰাধা কৃষ্ণৰ যুগল মূৰ্তি আছে, ই গৈ চাইগৈ, এইবিলাকো কথা কোৱা নাই, মোক শ্যাম সুন্দৰ অশ্লীপ পিচটো লাগে, ঘৰখন ক'ত পাম। তাত অসংখ্য মন্দিৰ, যাকে সোধে মন্দিৰ দেখুৱাই, সি কৈছে এয়া নহয়, মোক অৰিজিন পিচ লাগে, শ্যাম সুন্দৰ ক'ত পাম তেওঁ। আৰু যেতিয়া বেলি লহিয়ালে তেনেকুৱাতে বুঢ়া মানুহ এজন লগ পালে, তেওঁ ভাৱত বিভোৰ হৈ আছে পুৰা ভগৱান লীলা, তেওঁক গৈ সুধিলে দেউতা ঈশ্বৰ ৰাতিপুৱাৰ পৰা ভোকে পিয়াহে শ্যাম সুন্দৰৰ ঘৰ বিচাৰি ফুৰিছোঁ পোৱা নাই, দেউতা আপুনি কওকচোন এই মুহূৰ্তত শ্যাম সুন্দৰ ক'ত লগ পাম। তেওঁ পুৰা ভাৱত বিভোৰ হৈ আছিল, বেলিটোলৈ চালে বেলিটো লহিয়াইছে, তেওঁ ক'লে যে এতিয়া এই মুহূৰ্তত যদি তুমি যোৱা তেতিয়াহ'লে তেওঁ গৰু চৰাই পেলাই গৰু সামৰি ঘৰলৈ আহিব, হৈছে তুমি বনতে পাবা, নিধিব নাপালে তালে যোৱা। ই ভাবিলে হৈ গ'ল আৰু, বনত পালে হেঁচা মাৰি ধৰিম, তাতে গোটেই বস্তু কাঢ়ি লৈ লওঁ, ৰূপটো ধাৰণ কৰি লৈছে আৰু বনলৈ দৌৰিছে, খোৱা বোৱা একো নাই, খালি শ্যাম সুন্দৰক লাগে। আৰু যেতিয়া বনত গৈ পালেগৈ, বিভিন্ন গৰখীয়াই গৰু আনি আছে, ই চবকে চায়, কিন্তু ব্যাখ্যাকাৰজনে যিটো ৰূপ তেওঁক কৈছিল, শ্যাম বৰণীয়া কেঁকুৰা কেঁকুৰি চুলি, মূৰত সোণৰ কীৰ্তি থাকিব, তাত ময়ূৰৰ পংখ থাকিব, ইয়াত গলাত এপাত সোণৰ হাড় থাকিব, কৰ্ণত কুণ্ডল সোণৰ হ'ব, হাতত বাজু সোণৰ হ'ব, এটা সোণৰ বাঁহী লৈ থাকিব, এই যে ৰূপটো তেওঁ যিটো ধাৰণ কৰি লৈছে, তেনেকুৱা গৰখীয়া এজনো পোৱা নাই। আৰু বিচাৰি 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 যেতিয়া নাই পোৱা, সন্ধিয়া হ'বৰ হৈ আহিছে, ই চিঞৰি উঠিল বনৰ মাজত, হে শ্যাম সুন্দৰ, হে শ্যাম সুন্দৰ, জোৰত জোৰত ভগৱানক চিঞৰিছে। ভগৱানে গীতাত কৈছে অৰ্জুনক যে যথা মাম প্ৰপদ্যন্তে তামস্তথৈব ভজম্যহম্, মোক যোনে যেনেকৈ ভাবে
মই তাক তেনেকৈ দেখা দিওঁ, মই তাক তেনেকৈ ভজন কৰোঁ। যি ৰূপ আপুনি ধাৰণ কৰিছে ভগৱানে সেই ৰূপত আপোনাক দৰ্শন দিব হৃদয়ত। আৰু এই চোৰটোৰ সন্মুখত ভগৱান শ্যাম সুন্দৰে যিটো ৰূপ তেওঁ ধাৰণ কৰিছিল হৃদয়ত, সেই ৰূপ সম্পূৰ্ণ আগত আহি তেওঁক দেখা দিলে। এই সোণৰ কীৰ্তি পৰিধান কৰিছে, সোণৰ বংশী ধাৰণ কৰিছে, সোণৰ হাড়, সোণৰ কুণ্ডল, কঁকালত সোণৰ কঁকালি আৰু পীতবস্ত্ৰ পৰিধান কৰি তেওঁৰ ওচৰত যেতিয়া দৰ্শন দিয়াৰ লগে লগে চোৰটোৰ চৌৰ্যবৃত্তি, যিটো ভাৱ আছিল, সমস্ত নাইকিয়া হৈ গ'ল। আপুনি অন্ধকাৰ ৰুমত যেতিয়া লাইটটোৰ ছুইচ অন কৰিব, লগে লগে অন্ধকাৰ নাইকিয়া হৈ যাব, পোহৰ আহি যাব। যেতিয়া ভগৱানক সাক্ষাৎ দেখিলে, ভগৱান কোন? ভগৱান জ্ঞান, ভগৱান আনন্দ, ভগৱান পৰম আনন্দ। তেওঁক দেখাৰ লগে লগে এওঁৰ মনৰ পৰা অজ্ঞানতা নাইকিয়া হৈ গ'ল আৰু পৰম ভক্তি বস্তু জাগ্ৰত হৈ গ'ল হৃদয়ত। এতিয়া ভগৱানে কৈছে, তুমি মোক কিয় ইমানকৈ বিচাৰিছা, কোৱা কি লাগে? সি কৈছে, প্ৰভু মই বুজি পোৱা নাছিলো তুমি কোন। মই ভাবিছিলো তুমি এজন ধনী ব্যক্তি আৰু সেইকাৰণে তোমাৰ বস্তুখিনি চুৰ কৰাৰ কথাহে ভাবিছিলো। মই গম পোৱা নাছিলো তুমি যে ভগৱান। বোলে, নাই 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 নাই, তুমি মোৰ বস্তুবিলাক বিচাৰিছা, লোৱা লোৱা, চব খুলি পেলাই কাপোৰত বান্ধি টোপোলা এটা কৰি দি দিলে, এয়া লোৱা। চোৰটোৱে কৈছে, প্ৰভু পৃথিৱীত মই দ্বিতীয়জন এনেকুৱা ব্যক্তি দেখা নাই যাৰ শৰীৰত তোমাৰ এই বস্ত্ৰবিলাক অলংকাৰে, তোমাৰ এই অলংকাৰে শোভা পাব। সেইকাৰণে হে প্ৰভু মোক এই অলংকাৰ নালাগে। ভগৱানে কৈছে, কিন্তু মোৰ দৰ্শনটো বিফলে নাযায়। মোক যোনে এবাৰ দেখিলে ই কিবা এটা বৰ ল'বই লাগিব, তাৰ মনোবাঞ্ছিত ফল পাবই। তুমি কোৱা তোমাক কি লাগে, কিবা এটা লোৱা। আৰু যিহেতুকে তাৰ সম্পূৰ্ণ জ্ঞান পালে প্ৰভু ভগৱন্তক দেখাৰ লগে লগে অজ্ঞানতা নাশ হ'ল, মায়া বহুত দূৰলৈ পলাই গ'ল। ই ক'লে, প্ৰভু যেতিয়াই তোমাক স্মৰণ কৰোঁ তুমি এই ৰূপত মোক দৰ্শন দিবা। ভগৱানে ক'লে, তথাস্তু। অন্তৰ্ধ্যান হৈ গ'ল। চোৰটো আকৌ দৌৰিছে তাৰ পৰা ট্ৰেইন ষ্টেচনত, একো নোখোৱা নোবোৱাকৈ আকৌ এক ৰাতি আহিছে। আহি পিছদিনা ব্যাখ্যাকাৰজনৰ ব্যাখ্যা চলি থকাৰ সময়ত ভৰিত দীঘল দি পৰিল আৰু ক'লে, প্ৰভু আপুনি কালি যিজন শ্যাম সুন্দৰৰ কথা কৈছিল সেই শ্যাম সুন্দৰক মই স্বচক্ষে দৰ্শন কৰি আহিছোঁ। বোলে, কেনেকৈ? এইটো অসম্ভৱ কথা। মই এহেজাৰ বাৰ ব্যাখ্যা কৰিলোঁ আজিলৈকে, আজিলৈকে মই ভগৱান কৃষ্ণক স্বচক্ষে দেখা পোৱা নাই, তুমি কেনেকৈ দেখা পালা? সি ক'লে যে, মই এটা চোৰ, মই কালি পলাবৰ কাৰণে আহি শ্ৰোতাৰ লগত বহি মিলি গৈছিলোঁ আৰু আপুনি তেতিয়া ভগৱান কৃষ্ণৰ এইখিনি কথা কৈ আছিল, সম্পূৰ্ণখিনি বিৱৰণ দি আছিল, তেওঁ কি পৰিধান কৰে, তেওঁ দেখিবলৈ কেনেকুৱা, কি ধৰণৰ। আৰু মই ৰূপটো এটা ভিতৰত ভাবিছিলোঁ যে তেওঁ এজন ধনী মানুহ, তেওঁৰ পৰা মই সোণখিনি চুৰ কৰিলোঁ। সেই ভাৱ লৈ মই গ'লোঁ, আপুনি মোক বৃন্দাবনলৈ পঠিয়ালে আৰু বৃন্দাবনত গৈ মই স্বয়ং শ্যাম সুন্দৰৰ দৰ্শন পাই আহিছোঁ। ব্যাখ্যাকাৰজনৰ বিশ্বাস কৰিবলৈ সাধ্য হোৱা নাই। তেওঁ কৈছে, এইটো অসম্ভৱ, হ'বই নোৱাৰে। আমি কৰ্ম ঈশ্বৰৰ অৰ্থে কৰোঁ। আমি নাম গোৱাৰ পূৰ্বত শৰাই পাতি শৰাই ভাগ ভগৱানৰ নামত আগবঢ়াই দিওঁ। কিমানজনে বিশ্বাস কৰোঁ সেই শৰাই ভগৱানে গ্ৰহণ কৰিব? কাৰ বিশ্বাস আছে? কিমানজনে আমি শৰাইখন বিসৰ্জন দিয়াৰ সময়ত আমি পাতখন উঠাই চাওঁ ভগৱানে গ্ৰহণ কৰিলে নে কৰবাৰ পৰা অকণমান হ'লেও? আমাৰ বিশ্বাসেই নাই। আমি ভাবোঁ যে শৰাই ভাগ আগবঢ়াই দিলোঁ আৰু ভাঙি পেলাই আমি বাতি খাম। আমাৰ বিশ্বাসটো প্ৰভু ভগৱন্তৰ প্ৰতি নাই। আমি কিমানজনে চাইছোঁ খুলি যে কিজানি প্ৰভু ভগৱন্তই ল'লে অকণমান, তেওঁকে অৰ্পণ কৰিছিল, ক'ৰবাৰ পৰা কিবা এটা হয়তো ল'লে, কেতিয়াবাতো লওক, কেতিয়াবাতো চাওক। যদি মনত এইটো বিশ্বাস আহে, ভগৱন্ত এদিন নহয় এদিন আপোনাৰ প্ৰসাদ নিজ হাতে গ্ৰহণ কৰিব। ৰেকৰ্ড আছে ভাৰতত, এনেকুৱা ৰেকৰ্ড আছে। বিশ্বাস কিমান আপোনাৰ? ব্যাখ্যাকাৰজনে ক'লে, অসম্ভৱ, মই বিশ্বাস নকৰোঁ। চোৰটোৱে কৈছে, মই নিজে দেখি আহিছোঁ প্ৰভু। তেতিয়া ব্যাখ্যাকাৰজনে কান্দিছে, হুক হুকাই কান্দিছে, মই নিজে ব্যাখ্যা কৰিলোঁ কিন্তু মই যিজনৰ কথা ব্যাখ্যা কৰিছোঁ তেওঁক মই আজিলৈকে দৰ্শন পোৱা নাই আৰু তুমি এজন শ্ৰোতা হৈ খন্তেক মাত্ৰ শ্ৰৱণ কৰি ঈশ্বৰক দৰ্শন পালা, ঈশ্বৰক দৰ্শন কৰি আহিলা। অখণ্ড মণ্ডলাকাৰম ব্যাপ্তম যেন চৰাচৰম তদ পদম দৰ্শিতম যেন তস্মৈ শ্ৰী গুৰুৱে নম। চোৰটোৱে কৈছে, হে প্ৰভু তুমি মোক সেইজন ঈশ্বৰৰ পদকমল দৰ্শন কৰালা যিজন এই অখণ্ড মণ্ডলাকাৰ বিশ্ব ব্ৰহ্মাণ্ডৰ কোটি কোটি ব্ৰহ্মাণ্ডৰ নায়ক। সেইকাৰণে আজিৰ পৰা তুমি মোৰ গুৰু,
ব্যাখ্যা করক গুরু হিসাবে মানিলে কিন্তু ব্যাখ্যাকার যদি হুক হুকাই যেটা কাঁদি আছে কে গুরুদেব কিহর কারণে দুঃখ কে মই যে দর্শন পোৱা নাই ই কলে চিন্তা নকৰিব যদি সঁচাকে দর্শন পোৱা নাই মই চেষ্টা করে চাও আর ঈশ্বরক যুক্ত রূপ হৃদয়ত ধারণ করেছিল সেই রূপ পুনর্বার ধারণ করলে হে প্রভু মোক দর্শন দিয়া ভগবানে তো কয়ে থাকে মানে তুমি যেতিয়াই বিচারা তেতিয়াই আহিল আর লগে সন্মুখত সেই রূপ ধারণ করে প্রভু ভগবন্ত খাড়া হয়ে গেল চোরটোয়ে এতিয়া গুরুজনক কৈছে গুরুদেব আপনার সন্মুখত শ্যাম সুন্দর থিয় হয়ে আছে আপনি চাও ব্যাখ্যাকারজনে কৈছে মইতো দেখা নাই মই দেখা নাই কৈছে আপনার সন্মুখত আপনি যুক্ত রূপ বর্ণনা করেছে পীতবস্ত্র পরিধান করা মুকুটি মুকুট পরিধান করা ময়ূরের পাংখি আছে হাতত বেনু লৈ আছে সোণৰ হাড় পিন্ধি আছে আপনি কোয়া একদম হাইলাইট শ্যাম সুন্দর আপনার সন্মুখত ব্যাখ্যাকারে কৈছে মই দেখা নাই মই দেখা নাই মই দুর্ভোগিয়া এটা চোরজনে ভগবানে কৈছে প্রভু উপায় দিয়ক যদি মোট গুরুজনে আপনার দর্শন নেপায় মোট জীবন বিফলে যাব কিবা এটা কর ভগবানে বড় সুন্দর উপায় দিছিল যে বিজ্ঞানসম্মত আমার মানুষের এনার্জি যে বাহির হয় হাতর তলুয়াই দি ভরি তলুয়াই দি চকুয়ে দি এই তিনটা মূল বস্তু বলে কয় ইয়ারে মূলত দুটা বলে কয় হাতর আর ভরি এতিয়া ভগবানে তেওঁক কৈছে যে তুমি তোমার হাতেরে ব্যাখ্যাকারজনক স্পর্শ করে দিয়া এই কারণে আমাক আগতে জ্যেষ্ঠ সকলক সেবা করার নিয়ম আছিল চরণ স্পর্শ করে জ্যেষ্ঠ সকলক চরণ স্পর্শ করে পেলায় সেবা করার নিয়ম আছিল জ্যেষ্ঠ সকলে যিসকলক আশীর্বাদ দিয়ে মূরত হাত দি পেলায় আশীর্বাদ দিয়ার নিয়ম আছিল স্পর্শ করে দিয়ে যাতে তেওঁর এনার্জিটো পজিটিভ এনার্জিটো তরঙ্গ যিখিনি চলি আছে সেইখিনি যাতে তেওঁর হৃদয়লৈ তেওঁর শরীরলৈ প্রবাহমান হয় যি কি নহক যেতিয়া চোরটোয়ে ব্যাখ্যাকারৰ হাতত যেতিয়া থাপ মারি ধরলে লগে ব্যাখ্যাকারজনে সন্মুখত শ্যাম সুন্দরের দর্শন পালে আর ভগবানক স্তুতি করবলে ধরলে ভগবানে তেওঁক আশীর্বাদ দি পেলে অন্তর্ধান হল এতিয়া ব্যাখ্যাকারজনে চোরটুক কৈছে যে যেহেতু তুমি মোক ভগবানক দর্শন করাই দিলা গতি আজির পর তুমি মোর গুরু হলা আপনি কিমান শুনিছে ডাঙর কথা নহয় যিকন শুনিছে সেইখন যদি প্রকৃত হিসাবে শ্রোতার দরে যদি আমি শ্রবণ করব পারো তেতিয়ালে আমার হৃদয়তো আমি প্রভু ভগবন্তর দর্শন করবলে পাও ভগবন্ত মানে পরম আনন্দ ভগবন্ত কোন রসবৈশ তৈতরীয় উপনিষদত কৈছে তেও আনন্দ যিটো আনন্দ আপনি বাহিরত বিচারি ফুরিছে সেই আনন্দ আপনার হৃদয়ত আছে মাত্র আপনি তেওঁক স্মরণটো করক আপনি তেওঁর কথা এবার ভাবক হৃদয়ত এবার নিঃস্বার্থভাবে তো ভাবি চাওক ভগবানৰ পৰা বহুত দিন বিচাৰিলে হে প্রভু তোমাৰ এইটো দিয়া এইটো দিয়া এইটো দিয়া টকা ধন দান ঘর দুয়ার বহুত বিচাৰিলো এবাৰ ভগবানক বিচাৰক প্রভু তুমিয়েই মোৰ জীৱনৰ সমস্ত বস এবাৰ হৃদয়ত দর্শনটো দিয়া এবাৰ তো আহা এবাৰ দর্শন দিয়া এজন শিষ্যই ঋষিক সুধিছিল তেওঁৰ গুৰুজনাক প্রভু ভগবন্তক কেনেকৈ দেখা পাম আপোনালোকে যে কয় দর্শন করা দর্শন করা কেনেকৈ দেখা পাম ই কলে উত্তরটো তোক কাইলৈ দিম কাইলৈ ওলাবি পিছদিনা গা ধুবলৈ গৈছে এতিয়া নদীত গা ধুয়ে আজির দরে বাথরুমত আর শাওয়ারটো নাই এতিয়া নদীত গৈ যেতিয়াই ডুবকি মারিলে ডুব মারিলে শিষ্যজনে গুরুজনে পানির তলত তার ডিঙিত ধরে হেঁচা মারি ধরেছে পানির তলত শিষ্যটোয়ে উচপিছাই আছে উপরলে ওলাবলৈ গুরুজনে দিয়া নাই হেঁচা মারি ধরে আছে পানির তলত আর ই খুব কই উচপিছাই উচপিছাই এপাকত একদম ফসকে ওলাই হাহ বলে কৈছে কৈছে আপনি মোক এনেকৈ হেঁচা মারি কিয় ধরলে বোলে কালি প্রশ্নটোর উত্তর দিব কালি প্রশ্নটোর কি প্রশ্ন বোলে ভগবানক কেনে কিয় পোৱা নাই পাবলে হলে কি করব লাগে সেইটো কারণে পানির তলত মানে হেঁচা মারি ধরব লাগে কৈছে নহয় পানির তলত হেঁচা মারি ধরব নালাগে পানির তলত তোক হেঁচা মারি থাকুতে তোর মনলে কি ভাব আহিছে কৈছে মই কেনেকে পাৰো ইয়াৰ পৰা ওপৰলৈ ওলাম মই যেনেকে যিমান মোৰ শক্তি আছে সমস্ত লগাই দিছোঁ যাতে মই ইয়াৰ পৰা ওপৰলৈ আহিব পাৰোঁ বোলে এই যিটো উৎকণ্ঠা এই যিটো উৎকণ্ঠাটোৰ প্ৰাণী পানীৰ পৰা ওপৰলৈ ওলোৱাৰ আছিল সেই একেই উৎকণ্ঠা যদি ঈশ্বৰক পোৱাৰ কাৰণে যদি তই কৰ
সিমানকণ যদি তোর ইচ্ছা যদি তোর হৃদয়ত জাগ্রত করব পার, তোর হৃদয়ত পরমেশ্বরে দেখা দিব, সাক্ষাৎ দেখা দিব, যদি ধ্রুবই মাত্র ছমাহত প্রভু ভগবন্তক হৃদয়ত দর্শন পায়। কৃষ্ণ ইয়ালৈকে আইছি, ইয়াৰ পিছত চাওঁ কৃষ্ণ।